নমস্কাৰ জনাই সকলোকে মোৰ ইউটিউব চেনেল জোনালী ভূঞা ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ কি খবৰ ৰাইজসকল নিশ্চয় ভালে আছে আৰু ময়ো বৰ্তমান ভালে আছোঁ এয়া দেখিছেনে এয়া হৈছে আমাৰ পাছফালে থকা ধুনীয়া সেউজীয়া আমাৰ পথাৰখনেই অকল আমাৰে নহয় দেই ইয়াত বহুতৰে মাটি আছে কিন্তু আমাৰ বুলিয়েই ক'ব লাগিব যেতিয়া পাছফালে আছে নহয় জানো চাওকচোন কিমান যে সুন্দৰ কিমান যে ধুনীয়া পৰিৱেশ পানী তাৰ মাজতে ৰোৱা নহয় জানো দেখিলেই কিবা গাৰ মন জোৰ পৰি যায় আনফালে আকৌ যিহে গৰম পৰিছে মানুহ ক'লা হৈ গৈছোগৈ চাওকচোন শুই আছিলোঁ মায়ে ক'লে আহ পথাৰলৈ যাওঁ বুলি আৰু ময়ো আহি গ'লোঁ মাৰ লগতে মায়ে ক'লে বাঁহৰ গাজ দুটামানকৈ লৈ যাওঁ বুলি সেয়েহে মায়ে সেয়া বাঁহৰ গাজ কাটি আছে আপোনালোকে বাঁহৰ গাজ বুলি কয়নে কি বুলি কয় কমেণ্ট কৰি জনাবচোন আৰু আপোনালোকে কেনেদৰে বাঁহৰ গাজটো খাই ভাল পায় সেইটোও কমেণ্ট কৰি জনাব নাপাহৰিব দেই আমি বাঁহৰ গাজ আজি ভাজিও খাই ভাল লাগে আৰু আচাৰ কৰিও খাই ভাল লাগে আকৌ গেলাই থৈ পিটিকা কৰিও খাই ভাল লাগে বহু বহুত ধৰণে খাব পাৰি আজি ভাজি খাবলৈ মানে আপোনাৰ যোনটো মানে জাতি গছৰ বাঁহ যে সেইটো বাঁহৰ গাজ খাবলৈ বেছি টেষ্টি হয় ভুলুকা বাঁহৰ গাজটো খাবলৈ অকণমান টিটিকি তিটিকি ভাৱ এটা আহে কিন্তু বাঁহ চৰি জাতি বাঁহৰ গাজটো খাবলৈ বহুত বেছি টেষ্টি হয় কিন্তু ভাজি খোৱাৰ ৰা মুহূৰ্তত আকৌ আপোনালোকে বইল কৰি ল'বলৈ নাপাহৰিব দেই মানে বীজাণু থাকে বুলি কয় সেইকাৰণে মানে বইল কৰি ল'লে বীজাণুটো নাইকিয়া হৈ যায় সেইকাৰণে খোৱা ৰাস মুহূৰ্তত আপোনালোকে কুটি মেলি অকণমান বইল কৰি ল'ব তাৰপাছত আপোনালোকে এনেধৰণেও খাব পাৰে পিচি মেলি ধুনীয়াকৈ বৰিয়ামত গেলাই থৈ যেতিয়া টেঙা টেঙা ভাৱ এটা আহিব সেইটোও আপোনালোকে পিটিকা কৰি ভোট জলকীয়াৰ লগত খাব পাৰে নাইবা আপোনালোকে পিচি থৈ ধুনীয়াকৈ ৰ'দত শুকুৱাই সেয়াও আচাৰ কৰি খাব পাৰে বহুত ধৰণে খাব পাৰে নহয় জানো আপোনালোকে কিন্তু কেনেকৈ খায় কমেণ্ট কৰি জনাবই দেই আমি তেনেকেই খাম কিন্তু আপোনালোকক আজি আমি নেদেখুৱাওঁ কেনেকৈ কি কৰি খাম কিন্তু মই এনেকেই কৈ দিছোঁ সেইটোৱে আৰু বাকী কিনো ক'ম আৰু অঁ বাবাও গাৰ ভাল নহয় মাও গা ভাল নহয় তথাপিতো আমি তেনেকৈয়ে খেতি চপালোঁ আমাৰ মাটি ৰুই হৈ গ'ল যিহেতু এতিয়া গৰম বন্ধ মাহতে যদি আমি খেতি নৰোঁ তেতিয়াহ'লে পিছত অলপ অসুবিধা হয় আমাৰ মা আৰু বাবা সৰু সুৰা কিবা এটা কৰি আছে যিহেতু সেইকাৰণে আৰু আনফালে আহি গ'লো দুয়োজনী বাৰীত সোমাই গ'লোঁ এয়া দেখিছেনে এয়া আমাৰে বাৰী দেই এয়া হৈছে তিয়হ লাগি আছে তিয়ঁহৰ বাৰী কিছুমান গেলি গৈছেগৈ ইমান বৰষুণ দিছে বৰষুণত তিয়ঁহবোৰ অলপ গেলিয়ে গৈছেগৈ বহুত লাগি আছে সেইকাৰণে মায়ে ক'লে আজি অলপ ছিঙি দিওঁ আৰু খুৰা এজন আহিব বোলে লৈ যাবহি সেইকাৰণে মায়ে মই দুইজনীয়ে তিয়ঁহ চিঙাত ব্যস্ত হৈ গ'লোঁ চাওকচোন ঘৰৰে তিয়ঁহ খাবলৈ মনেই নাযায় কেতিয়াবা এটা খাওঁ নহ'লে কিমান খাবনো ধেৰ লাগিছে সদায় খাই থাকিবলৈও ভাল নালাগে সেইকাৰণে মায়ে বজাৰতে দিবলৈ ওলাইছে বাবা গাটো যিহেতু বেয়া বাবা বজাৰলৈ যাব পৰা নাই সেইকাৰণে মায়ে ছিঙিছে এয়া চাওকচোন আনফালে আকৌ জিকা এটা দেখিলে মায়ে আয় একদম মেখেলা চেখেলাত দাঙি মেলি তিয়ঁহ কি চৰিক হেৰি জিকাটো আনিবলৈ গৈছে এয়া চাওকচোন কিমান ধুনীয়া ধুনীয়া নিজৰ ঘৰৰে পাচলি তাকো গোবৰ সাৰত হোৱা কোনো সাৰ প্ৰয়োগ কৰা নাই গোবৰ সাৰত হোৱা বস্তুহে খাব লাগে নহয় জানো আজিকালি যিহে বেমাৰ আজাৰ আহিব লৈছে বজাৰৰ শাক পাচলি খাবলৈ ভয়েই লগা হৈছে বহুত মেডিচিন দিয়ে নহয় জানো আপুনি যিকোনো এটা বস্তু আনি চাবচোন আগদিনাখন আনিব পাছদিনাখনলৈ আপুনি ঘৰত আনি দেখিব যে ও গেলিয়েই গৈছে বা শুকাই গৈছে মানে তেনেকুৱা ধৰণৰ কিন্তু ঘৰৰ পাচলি আকৌ আপুনি যিমান দিনেই নথক লাগিলে একো বেয়াই নহয় চাওকচোন কিমান ধুনীয়া ধুনীয়া কোমলীয়া কোমলীয়া তিয়ঁহ আৰু এনেকুৱাতেই খাবলৈ ভাল লাগে বেছি বুঢ়া হ'লে খাবলৈ ভাল নালাগে কোমলীয়াতেই খাই বেছি টেষ্টি লাগে আপোনালোকে বাৰু তিঁয়হ খাই ভাল পায়নে কমেণ্ট কৰি জনাব এয়া আৰু মা মই দুয়োজনী আজি দিনটো এনেকৈয়ে পাৰ কৰিছোঁ গৰম বন্ধ কামো তেনেকৈ নাই শুইছোঁ খাইছোঁ বৈছোঁ এনেকৈয়ে আছোঁ আৰু খাবলৈ পইচা নাইকিয়া নিচিনা হৈ গৈছেগৈ গম পায়নে তথাপিতো চলি আছোঁ যেন তেন এয়া মা একদম গৰমত গোটেইজনী ঘামি জামি ক'ব নোৱাৰা হৈ গৈছে ইমান বেছি গৰম পৰিছে কি ক'ম আৰু আপোনালোকৰ ফালে গৰম কেনেকুৱা বাৰু আমাৰ ফালে বিৰাট গৰম কৈছোঁ নহয় বিৰাট গৰম থাকিব নোৱাৰি দেখিছে নহয় মোৰ চেহেৰা ক'লা মোলা হৈ গৈছোঁ একো নাই দিয়ক চেহেৰা ক'লা হ'লেও হ'ম বুলিয়ে জানো পথাৰলৈ নগ'লেই হ'ব যাবইতো লাগিব মাক অকণমান সহায় কৰি দিলোগৈ পথাৰত ভিডিঅ' চাগে পাইছেই আপোনালোকে আৰু যদিহে ভিডিঅ'সমূহ চোৱা নাই তেন্তে ভিডিঅ'সমূহ চাব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব বুলি আশা থাকিল ইমানেই আছিলে আজি মোৰ ভিডিঅ'ত আৰু সকলোৱে মোৰ ভিডিঅ'সমূহ চাই কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব আৰু যোনসকল নিউ ফ্ৰেণ্ডছ আছে তেওঁলোকক মই ক'ব বিচাৰিছোঁ যে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু বেলাইকণটো টিপি থ'বা কিয়নো মোৰ নতুন নতুন ভিডিঅ'সমূহ আহি থাকিব আৰু তোমালোকে তেতিয়া চাব পাৰিবা নহয় জানো এইয়া আমাৰ আজি তিয়ঁহ আৰু বাঁহৰ গাজ চিঙা মেলা হৈ গৈছেগৈ আৰু এইয়া আমাৰ জিকাও ছিঙি আছে লগতে সেয়া বিশেষ ক'ব লগা একোৱেই নাই আৰু সকলোকে এটাই অনুৰোধ কৰিছোঁ আকৌ এবাৰ সকলোকে যাতে মোৰ ভিডিঅ'সমূহ চাই শ্বেয়াৰ আৰু লাইক কমেণ্ট কৰে দেই আপোনালোকৰ অকণমান সহায় মোৰ বহুত বেছিত প্ৰয়োজন হৈছে দেই বাই বাই